নমস্কার, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। আজি দীপাৱলী, সকলো দৰ্শকলৈ পোহৰৰ উৎসৱ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জনাইছিলোঁ। দীপাৱলী চাকিৰ পোহৰে নাশ কৰক সমাজৰ সকলো অপশক্তি, সকলো ৰাজ্যবাসীলৈ কঢ়িয়াই আনক সুখ শান্তি আৰু সমৃদ্ধি। বন্ধু বান্ধৱীসকল, সকলো ব্যক্তিয়েই বিচাৰে সুখ সম্ভোগ ধন সম্পত্তি, সেয়েহে এই দেৱালীৰ দিনাই সকলো ভক্তই মা লক্ষীক প্ৰসন্ন কৰিবৰ নিমিত্তে বিশেষভাৱে পূজা কৰে। লক্ষ্মী নাৰায়ণৰ কৃপা পাবলৈ শুদ্ধ মনেৰে এগছি চাকি জ্বলায় ভগৱান সন্তুষ্ট হয়। চাকি জ্বলালেই শুদ্ধ মনে সেইদিনা বিধি অনুসৰি যি পূজা কৰে বিশেষভাৱে ফল পায়। যিজন ব্যক্তিয়ে আৰ্থিক সংকটত ভুগিছে, নিজৰ গৃহস্থীখন চলাবলৈ দেখা যায় ব্যক্তিজনে ধাৰত পোত খাই যায়, কেতিয়াবা ইমান টানা টানি হয়। আকৌ সেই ধাৰ পূৰাবলৈ ঘৰৰ সামগ্ৰীসমূহ বেচিবলৈ মন নাথাকিলেও বেচিবৰ কাৰণে বাধ্য হৈ যায়। ব্যক্তিজন জীৱনভৰ অনুশোচনাত ভুগি থাকে। এনে সমস্যাৰ পৰা মুক্তি পাবলৈ দেৱী লক্ষীক শুভ মুহূৰ্তত পূজা কৰিব লাগে। এইবাৰ অমাৱস্যা তিথি 31 অক্টোবৰ বৃহস্পতিবাৰে দুপৰীয়া 3:52 পৰা আৰম্ভ হৈ 1 নৱেম্বৰ সন্ধিয়া 6 বজাত অন্ত হ'ব। কিন্তু দীপাৱলী উৎসৱ 1 নৱেম্বৰ শুক্ৰবাৰে পালন কৰা হ'ব, কিয়নো প্ৰদুষ্কালৰ অমাৱস্যা তিথি 1 তাৰিখে পৰিব। সেয়েহে 1 তাৰিখেহে লক্ষী পূজা কৰিলে শুভ ফল পাব। যদি পূজা কৰে, পূজাৰ সময় 5:36 পৰা 6:16 ভিতৰত, প্ৰায় 40 মিনিট লক্ষী পূজাৰ শুভ মুহূৰ্ত। যদি 31 তাৰিখে পূজা কৰে তেন্তে সন্ধিয়া 6:54 পৰা 8:33 ভিতৰত পূজা কৰিলে শুভ ফল পাব। পূজা কৰা তাৰমানে শুভ মুহূৰ্ত। সেইখিনি ঠাই বিশেষে সময় ইফাল ইফাল হয় আৰু, পূজা কৰা নিয়মো বেলেগ বেলেগ হয়। আপোনালোকৰ নিয়ম কেনেকুৱা? আপোনাৰ নিয়ম অনুসৰিয়ে আপুনি কৰিব পাৰে। আপুনি পূজা কৰিব পাৰে, আপুনি যেইদৰে কৰে তেনেকৈ কৰিব লাগে। পূজাৰ কোনো বিশেষ নিয়ম নাই যে এইটো নিয়মেই কৰিব লাগিব, এইটো নিয়মেই হ'ব লাগিব। কিন্তু সেইটো ঠাই বিশেষে নিয়ম বেলেগ বেলেগ, আপোনাৰ মনটো ঠিক লাগে। তথাপিও মই কওঁ, মোৰ পূজাৰ বিধি আমি কি কৰোঁ, কেইটামান চাকি লওঁ, মানে কেইটামান চাকি লাগিব। এটা কলহ বা ঘটি, পিতলৰ ঘটি আছে ন, আমাৰ ঘটি হুলকুৱা কলহ হ'লে ভাল, কলহটো বেছি শুৱনি, দেখিবলৈও ভাল লাগিব। 5টা সৰু সৰু ঘটি বা গ্লাছ ল'ব, পিতলৰ হ'লে বেছি ভাল। আৰু 4বিধমান শস্য বীজ, মানে ধৰক বুট দাইল, মগু দাইল, মগুমাহ, জহ ধান ইত্যাদি, অলপ চাউলো ল'ব পাৰে, অলপ চেনিও লাগিব। আখন হিচাপে এখন পীৰা হ'লে ভাল, তাতে ৰঙা কাপোৰ পাৰি দিব, বেলেগ ৰঙৰ হ'লেও হয় কিন্তু ৰঙাখন বেছি ভাল। ধনতেৰাছৰ দিনা ঝাৰুটো কিনিছেই, সেই ঝাৰুটো ওচৰতে থ'ব। তামোল পাণ, গংগাজল, ধূপ ধূনা, কৰ্পূৰ আদি লাগিব, কৰ্পূৰ নহ'লেও হয়। মৌ হালধি, কেইটামান কইনছ পইচা লাগিব। কলহত স্থাপন কৰিবৰ কাৰণে 1টা নাৰিকলো লাগিব। তাৰপিছত ফুল লাগিব, চন্দন, ৰুলি, কুমকুম, বগা সূতা মানে কেঁচা সূতা লাগিব ভগৱান গণেশক অৰ্পণ কৰিবলৈ। বগা কেঁচা কটন সূতা লাগিব, কটন সূতা হ'লে বেছি ভাল ভগৱান গণেশক অৰ্পণ কৰিবলৈ। নাৰিকলৰ লাড়ু হ'লেও হ'ব। লক্ষ্মীমাক অৰ্পণ কৰিবলৈ ভোগ অলপ পঞ্চামৃত বনাই ল'লে ভাল, মিঠাই বনালেও হ'ব। আপুনি এখন বহীও ল'ব, তাতে এটা চাষ্টিক বনাই ল'ব, চাষ্টিকটো ৰঙা ৰঙৰ চন্দন বা কুমকুমে বনাব লাগে। তাৰপিছত ঘৰত গোঁসাই ঘৰটো চাফ চিকুণ কৰি থ'ব, পীৰাখনত এখন আসন পাৰি দিব, তৈয়াৰ কৰি ল'ব এই ৰঙা কাপোৰখন। সন্ধ্যা মা লক্ষী আৰু ভগৱান গণেশৰ মূৰ্তি বা ফটো স্থাপন কৰিব, পিতলৰ কলহটো স্থাপন কৰিব, তাতে দুবৰি, তামোল পাণ, হালধি আৰু 1 কইনছ দিব, কলহটো ভিতৰত থ'ব। সেইখিনি কলহটো মই যেতিয়া ভিতৰত দেখাই দিছোঁ ঠিক তেনেকৈ আম পাত দি নাৰিকলটো স্থাপন কৰিব। কিছুমান ঠাইত আম পাতৰ ঠাইত তামোল পাণ পাতো দিয়ে, পাণ 5 খিলা পাণ ঠাৰিটো ভৰাই দিয়ে, ওপৰফালে নেজডাল ৰাখি নাৰিকলটো স্থাপন কৰে। গতিকে কিন্তু আম পাত বেছি ভাল লাগে, ভগৱান লক্ষীয়ে শ্ৰীহৰি
মহাবিষ্ণু আমপাত বেছি ভাল পায়। তাৰপাছত সৰু সৰু কলহ যে চাৰিটা কলহ সেই পাঁচটা লৈছিলে যে তাৰে চাৰিটাৰ এটাত চাউল ভৰাব, এটাত বুট, এটাত মগু আৰু আনটোত জহ ধান। আকৌ সেই পাঁচ নম্বৰৰ পাত্ৰটো মানে কলহটো মিঠা বস্তু যেনে চেনি বা বাটাচা দিব, তাক বাটাচা দিয়াটো শুব ভাল, খুব ভাল বাটাচা দিব লাগে। পিছত আটাইকেইটা কলহৰ মুখত এটা এটাকৈ চাকি দি দিব, চাকি স্থাপন কৰিব, তাত তেল হলিতাও দিব, তাতে ফুলো ছটিয়াব, ভগৱান গণেশক দুবৰি বন অৰ্পণ কৰিব, লাড়ু আৰু ভোগো দিব, চন্দনেৰে তিলক লগাব লাগে, কুমকুমে দিলেও হয় কিন্তু চন্দনে দিব বা কুমকুমে দিব, লক্ষীদেৱীৰ চৰণত হালধি অৰ্পণ কৰিব। কলহৰ মুখৰ ওপৰত দিয়া চাকিকেইটা জোখত লৈ ল'ব, যেতিয়া ডাঙৰ হয় তেতিয়া পৰি যাব পাৰে, সৰু হ'লেও ভিতৰত সোমাই যাব পাৰে, গতিকে জোখৰ চাকিকেইটা লৈ ল'ব। তাৰপাছত যিমানকেইটা চাকি স্থাপন কৰিছিল আটাইকেইটা জ্বলাই দিব, ধূপ ধূনা দি আৰতি কৰিব, প্ৰথমে ভগৱান গণেশক পিছত লক্ষীদেৱীক লগতে শ্ৰীহৰি বিষ্ণুকো সেৱা জনাব, চৰণত টেকিলাত তুলসী পাত দিবলৈ নাপাহৰিব। মোবাইলতো চাৰ্জ কৰিলেই পাই যাব, আজিকালি চাৰ্জ কৰিলে সকলো পায়। তাৰপাছত গংগাজল ছটিয়াই পূজা সমাপ্তিৰ আজ্ঞা ল'ব, বৰ মাগিব, আপুনি যি বিচাৰে ভগৱানৰ গীত বৰ মাগিব, আপুনি যি বিচাৰে তাকেই পাব। তাৰপাছত আগবঢ়োৱা প্ৰসাদ সকলোৱে গ্ৰহণ কৰিব লাগে, নিজেও কৰিব গ্ৰহণ, ঘৰৰ চাৰিওফালে চাৰিও দিশটো পোহৰাই ৰাখিব লাগে। সেইদিনা চাবচোন আপোনাৰ জীৱনলৈ কেনে পৰিৱৰ্তন আহিব। যদি কৰ্পূৰৰ ধোঁৱা দিয়ে খুব ভাল, কৰ্পূৰৰ ধোঁৱাটো সেইদিনাখন দিব পাৰিলে ভাল, আপোনাৰ মনৰ সকলো আশা মনোবাঞ্ছা পূৰ্ণ হ'ব, আপুনি মনৰ আশা সকলো তেওঁৰ আগত ব্যক্ত কৰিব। ঘৰৰ চাৰিওফালে পোহৰাই ৰাখিব লাগে, আগতে চাকি দিয়ে, আজিকালি লাইটে গোটেই ঘৰ দুৱাৰবোৰ পোহৰাই ৰাখে, দেখোন লাইট আজিকালি লক্ষী পূজাৰ পিছৰ পৰা আটাইকেইদিন লাইটেই থাকে। বাৰু যে কি নহওক, আপুনি এই আটাইখিনি কৰি চাবচোন, এনেদৰে নকৰি আপুনি নিজৰ নিয়মতেও পূজা কৰিব পাৰে, যেনেকৈ আপুনি নিজৰ শুদ্ধ মনেৰে পূজা কৰে তেনেকৈ আপুনি পাব, ফল পাব, মাত্ৰ মনটো ঠিক লাগে। মানুহে কয় আমুকে তেনেকৈ কৰিলে তামুকে তেনেকৈ কৰিলে, সেইবোৰ নাভাবিব, আপুনি নিজৰ ইচ্ছাৰে এগছি চাকি তেওঁৰ চৰণত এপাহ ফুল এখিলা তুলসী পাত দিলেই সন্তুষ্ট হ'ব, আপোনাৰ মনৰ আশা পূৰ্ণ হ'ব। গতিকে শেষত ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।